মোৰ লড়া কিডনেপ হৈছে বুলি গম পাই পয়সা উঠোৱা ঠাণ্ডা কৰিছ তহঁতক মই নাজানো বুলি ভাবিছ আমাক ফকটিয়ে গুণ্ডা বুলি ভাবি নিজৰ লড়াটোক মৰাটো বিচাৰিছে নেকি ভিডিঅ' এটা পঠিয়াইছো চাই লওক শুনকচোন শুনক হেল্ল' তহঁতে মোক চিনি পোৱা নাই হা মোৰ হাত বহুত ওপৰলৈকে আছে শুনিছেনে নাই হা মই ফালে ফালে কৈছো মোৰ ল'ৰাটোক গতাই দে মোৰ ল'ৰাটোক উভতাই দে নহ'লে মই কমপ্লেইন কৰিম পুলিচক শুনিছেনে নাই মোৰ ল'ৰাটোক উভতাই দে হয় নেকি তেনেহ'লে এটা ভিডিঅ' পঠাই দিছো চা আপোনাৰ ল'ৰা সৰু কাৰণে কষ্ট পায় বেলেগৰ ল'ৰা ছোৱালী সৰু হ'লেও কষ্ট নাপায় আপোনাৰ হাজবেণ্ডে আমাক পুলিচৰ ভয় দেখুৱাৰ ফল আপোনাৰ ল'ৰাই পাব লাগিব আপোনাৰ ল'ৰাই কি কষ্ট পালে মই আপোনালোকক লাইভ ভিডিঅ' কৰি দেখুৱাই আছো চাই লওক দেই মইতো ইতা পঢ়া শুনা কৰা আদমি বিনে আছো শইকীয়া চাইকে কাপোৰ কাহামে ৰাখিছা সেইটো ক দোকান মে সেইটো ৰাখিছিলো মই নাজানো সেইবিলাক ৰাতিপুৱা কিন্তু আনন্দদা আহিছিল কি সেইবোৰ সকলো আমাৰ পাপৰ ফলত হৈছে মইতো ৰেচমাৰ হাতত জ্বলা চিগাৰেটেৰে পুৰি দিছিলো তাই হয়তো বহুত কষ্ট পাইছিল মই তাক যেনেকৈ মাৰিছিলো তেনেকৈ আজি মোৰ ল'ৰাটোক মাৰিছে
প্ৰেমানন্দ সহযোগ করিলে রূপমন্ত্র আয়ুর্বেদিক ক্রিম তাকে ফেস রেহে ব্রাইট অর স্কিন ভি রেহে টাইট আর ক্লোজ আপ বেশি সতেজতা ভরা নতুন ক্লোজ আপ টুথপেস্ট